বিদ্যাৰ দেৱীৰ দিন। আজিৰ এই শুভ দিনৰ পৰাই মই মোৰ ইউটিউব চেনেল ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। এই চেনেলটোত ব্লগ আৰু বেলেগ বেলেগ টাইপৰ চেলেঞ্জিং ভিডিঅ'সমূহ বনাই থাকিম। আশা কৰোঁ আপোনালোকে মৰম আৰু উৎসাহ দিব। যিহেতু আজি সৰস্বতী পূজা, তো চাওঁ বলক আজিৰ দিনটোত কি কি কৰিলোঁ, কি পিন্ধিলোঁ, ক'ত ক'ত গ'লোঁ, কাক কাক লগ পালোঁ, কি কি খালোঁ আৰু কেনেকৈ দিনটো পাৰ কৰিলোঁ। চাওঁ বলক, ৰেডি হৈ আহি আছোঁ। এতিয়া আমি ওলালোঁ পূজা চাবলৈ, ইউনিভাৰ্চিটিলৈ যাম। দেখাই থাকিম আপোনালোকক ক'ত কি হৈ আছে। আৰু এইজনী মোৰ লগৰ এজনী, তাই আৰু মই একেলগে ওলাই যাই আছোঁ। দেখাই আছোঁ আপোনালোকক, চাই থাকক। ভিডিঅ'টোত গোটেইখিনি কভাৰ কৰিব পৰা নাই, যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ। ভিডিঅ'টোত গোটেইখিনি কভাৰ কৰিব পৰা নাই, যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। এটি নতুন চেষ্টা কৰিছোঁ ভিডিঅ' বনোৱা। আশা কৰোঁ আপোনালোকে ছাপোৰ্ট কৰিব, মৰম দিব, উৎসাহ দিব। ভিডিঅ'টো অলপ চুটিকৈ বনাইছোঁ, মৰম দিব বুলি আশা থাকিল। থেংক ইউ, বাই বাই।